হাতত গণেশৰ আলোকচিত্ৰ, মুখত পৈশাচিক আনন্দ, লগে লগে জনতাৰ হাত চাপি এই দৃশ্য মন কৰক। গণেশৰ এখন আলোকচিত্ৰ লৈ পৈশাচিক আনন্দ লাভ কৰিছে গোসাঁই গাঁৱৰ এজন পূজাৰী। পূজাৰীৰ দ্বিতীয়টো দৃশ্য চাওক। এইবাৰ পূজাৰীৰ হাতত ত্ৰিশূল, হাতত ত্ৰিশূল লৈ বিজয় উৎসৱ উদযাপন কৰিছে পূজাৰী। ডিঙিত থকা ৰুদ্ৰাক্ষৰ মালাক মাজে মাজে চুমা দিছে এইজন পূজাৰী। পূজাৰীৰ এই আনন্দৰ কাৰণ কি? তেনেহলে তৃতীয়টো দৃশ্য মন কৰক। এজাক জনতা আগবাঢ়ি আহিছে, ইয়াৰে সন্মুখত থিয় হৈছে এজন ব্যক্তি, তেওঁৰ হাতত এডাল ত্ৰিশূল। ত্ৰিশূল লৈ মানুহজন আগবাঢ়িছে, পিছে পিছে অজস্ৰ লোক। গোসাঁই গাঁৱত সংঘটিত এই ঘটনাক কেন্দ্ৰ কৰি ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে। গোসাঁই গাঁৱৰ মজাতি গাঁৱত ভয়ানক ঘটনা। নিশা পূজাত বহিছিল পূজাৰী নীলকমল ৰাভা, সন্মুখত গাঁওবাসী। হঠাৎ পূজাৰীৰ ঘোষণা, গাঁৱত এহাল ডাইনী আছে। নিয়তি ৰাভা আৰু তেওঁৰ স্বামী দুলেন ৰাভা ডাইনী, দুয়োকে ধৰি আনিব লাগে। দুয়োকে ধৰি আনিলে গাঁওবাসীয়ে। পূজাৰীয়ে এটা কোঠাত দুয়োকে ৰাখি চৌদিশে চাকি জ্বলালে। নিশাৰ ভিতৰত এই ডাইনী দম্পতীক হত্যা কৰিব পূজাৰীয়ে। এইবাৰ এই মানুহ দুজনলৈ মন কৰক। এওঁলোক হৈছে নিয়তি আৰু দুলেন ৰাভা। যথেষ্ট দুশ্চিন্তাৰ মাজত এওঁলোকে কটাইছে। এওঁলোকৰ লগত পৰিয়ালৰ সদস্যও আছে। আচলতে এওঁলোকে এতিয়া আৰক্ষী থানাৰ মাজত বহিবলৈ সুযোগ পাইছে। আচলতে নিশাৰ ভাগত পূজাৰীয়ে এইহাল দম্পতীক হত্যা কৰাৰ প্ৰচেষ্টা চলাইছিল। সেইখিনি সময়তেই পৰিয়ালৰ সদস্যই আৰক্ষীক খবৰ দিয়ে আৰু নিশা গোসাঁই গাঁও আৰক্ষীৰ বৃহৎ দল এটাই আহি দম্পতীহালক উদ্ধাৰ কৰাৰ লগতে পূজাৰীয়ে ব্যৱহাৰ কৰা ত্ৰিশূল জব্দ কৰিলে। আপনার বোনকে ডাইনি বলছে? ডাইনি বলছে। কালকে মারা কথা ছিল? মারা কথা আছে। কে বাঁচাইলো? আমি বাঁচিয়েছি। পুলিশ গেছে? পুলিশ গেলে আমার মা ঘরে রাখি দিয়েছে রাত্রির সময়। ওমরও ভয় করল। রাত্রির সময় ওমর তো ডিউটি থাকবে না, করবি না, ওমরও দেখা পাবে পাবি না, ওই জন্য ওমরাও আমার বাড়িতে রাখি দিয়ে দিল। এইবার পুয়ার দৃশ্য মন কর। আরক্ষী থানার বাহিরত শ শ জনতা, সমগ্র গাঁওবাসী উঠি আহিছে আরক্ষী থানালৈ। গাঁওবাসীয়ে বিচাৰিছে আৰক্ষীয়ে উদ্ধাৰ কৰা দম্পতীহালক এৰি দিব লাগে। এই দম্পতীহালক হত্যা কৰিব লাগিব, কিয়নো এওঁলোক হৈছে ডাইনী। আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষী থানাৰ প্ৰৱেশপথ বন্ধ কৰি দিলে, কিন্তু বাহিৰত প্ৰতিবাদ অব্যাহত আছে। আৰক্ষী গোবেগ ধন্দী দিছে এওঁলোকে। অৱশেষত গাঁওবাসীয়ে দম্পতীহালৰ পৰিৱৰ্তে আৰক্ষীয়ে জব্দ কৰি নিয়া ত্ৰিশূল পাত বিচাৰিলে। গাঁওবাসীৰ মতে পূজাৰীৰ এই পাত এপাত অলৌকিক ত্ৰিশূল। উপায়হীন হৈ আৰক্ষীয়ে ত্ৰিশূল ঘূৰাই দিবলৈ বাধ্য হ'ল। তাৰ পিছৰ দৃশ্য এয়া। হাতত ত্ৰিশূল লৈ এইদৰে আগুৱাই আহিছে গাঁওবাসী। এই ত্ৰিশূল গতাই দিছে পূজাৰীক আৰু পূজাৰীয়ে এই ত্ৰিশূল লাভ কৰাৰ পিছত এক পৈশাচিক আনন্দ লাভ কৰিছে। চিঞৰি চিঞৰি এইদৰে পূজাৰীয়ে হাতত ত্ৰিশূল লৈ চিঞৰিছে।
এই সমগ্র ঘটনা কেন্দ্র করে ব্যাপক প্রতিক্রিয়ার সৃষ্টি হয়েছে। ব্যুরো রিপোর্ট, ডিওয়াই 365।